ফালে চাব না বাও ফালে চাব কেবল পদুমলে চাবলে আহ্বান না সোঁ ফালে চাম না বাও ফালে চাম না পিছলৈ চাম খালি পদুমকে চাম ঠিক আছে পদুমৰ বাদে একো নাই পদুমকে ভোট দিম হ'ব প্ৰদান বৰুৱাৰ মনোনয়ন দাখিলৰ ক্ষণত ৰাইজক আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰদান বৰুৱাৰ মনোনয়ন দাখিলক লৈ উখল মাখল লক্ষীমপুৰ গায়ন বায়ন আৰু ঢোলৰ সেৱত মুখৰ হৈ পৰিল লক্ষীমপুৰৰ ৰাজপথ লোকে লোকাৰণ্য লক্ষীমপুৰৰ আয়ুক্ত কাৰ্যালয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত মনোনয়ন পত্ৰ দাখিল কৰিলে প্ৰদান বৰুৱাই জিলা নির্বাচনী বিষয়ার হাতত প্রদান বৰুৱাৰ মনোনয়ন পত্র দাখিল করার পাছতে 2015ত ভূপেন বৰাই নিশ্চিতভাবে বিজেপি যোগদান করব বলে পুনৰ এবার দোহারিলে মুখ্যমন্ত্রী ভূপেন বৰাই কৈছে আপুনি অহাবার জোট কনটেস্ট করব কেনে কি হব মেও পদুমত করিব মহি পদুমত করিব দুটা কেনে কি খেলাগে মানে ভূপেন বৰাই হাবালে পদুম হব নেকি ভূপেন বৰাই খুব কম দিনৰ ভিতৰতে বিজেপি লগত আহিব ভূপেন বৰাই 100% আহিবই এইটো মোৰ পৰা যে লিখিলাম 2025ত আহিব প্ৰদান বৰুৱাৰ ৰেকৰ্ড ভোটত জিকাৰ দাবী ভুৱন বেগৰ লখিমপুৰ লোকসভা সমষ্টিৰ 4 দিনৰ পাছত ইতিহাসত হায়েষ্ট ভোট পাই জিকিব আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ সন্মিলিত গণশক্তি ইউ পি পি এলৰ প্ৰাৰ্থী প্ৰদান বৰুৱা ডাৱৰীয়া কংগ্ৰেছৰ ব্যাপক খহনীয়াৰ পৰিপ্ৰেক্ষিতত এইবাৰ মূল প্ৰতিদ্বন্দ্বী ঠাৱৰ কৰিব নোৱাৰা হৈছে বুলি ক'লে প্ৰদান বৰুৱাই বিৰোধী মানে কংগ্ৰেছ তো এতিয়া ধাৰণাটো অলপ উলট পালট হোৱাৰ নিচিনা মোৰ অনুমান হয় কাৰণ ইয়াতো মই দেখিছোঁ যে বিভিন্ন জেগাত বিভিন্ন ধৰণৰ মানে ইকুৱেশ্যনবিলাক চলি আছে সেইকাৰণে এতিয়া ঠাৱৰ কৰাটো টান পুৱা 9 বজাত গায়ন বায়নেৰে পৰিবেষ্টিত হৈ মনোনয়ন দিবলৈ ধেমাজিৰ ঘৰৰ পৰা ওলাই আহিল প্ৰদান বৰুৱা ধেমাজি চহৰৰ ঘৰৰ পৰা প্ৰদান বৰুৱা সংগ দিলে মন্ত্ৰী ৰণোজ বেগুৱে নিশা বিহালীৰ ৰঞ্জিত দত্তৰ ঘৰত কটোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হোৱাৰ পূৰ্বে সমৰ্থকেৰে পৰিবেষ্টিত হৈ লক্ষীমপুৰ পালেগৈ প্ৰদান বৰুৱা মনোনয়ন দাখিলৰ যাত্ৰাত মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী ৰণোজ বেগুৰ লগতে চামিল হ'ল মন্ত্ৰী অশোক সিংঘাল অতুল বৰা বিধায়ক ভুৱন গাম অমিয় ভূঞা নৱ দলে বলিন চেতিয়া মানৱ ডেকা আৰু ভুৱন বেগু লগত সহস্ৰাধিক সমৰ্থক লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট